নমস্কাৰ সন্মানীয় শিক্ষকসকল মই মোৰ ইউটিউব চেনেল ইণ্ডম দি ব্লকলৈকে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজি আপোনালোকৰ লগত এটা গুৰুত্বপূৰ্ণ নিৰ্দেশনা শ্বেয়াৰ কৰিব বিচাৰিছোঁ নিৰ্দেশনাখন আহিছে ডিপাৰ্টমেণ্ট অৱ স্কুল এডুকেশ্যনৰ ফালৰ পৰা আৰু সকলো ডিষ্ট্ৰিকৰ এডিশ্যনেল ডিষ্ট্ৰিক কমিচনাৰ এডুকেশ্যনলৈকে পঠিয়াইছে আৰু নিৰ্দেশনাখনৰ মূল বিষয়টো হৈছে ছিক্সা চেটু এপত শিক্ষক শিক্ষয়িত্ৰীৰ অনুপস্থিতিৰ ওপৰত ইয়াত এই আছে ডিপাৰ্টমেণ্ট অৱ স্কুল এডুকেশ্যনে ন'টিছ কৰি আছে অসমৰ চৰকাৰী বিদ্যালয়সমূহৰ চাৰি হাজাৰ নশ সাতগৰাকীকৈ শিক্ষক শিক্ষয়িত্ৰী চিক্সা চেতু এপত বহুত দিন ধৰি উপস্থিতি দিয়া নাই বা বহুত দিন ধৰি এপচেণ্ট হৈ আছে আৰু লগতে ইয়াত ডিষ্ট্ৰিক্ট ৱাইজ কোনোখন ডিষ্ট্ৰিক্টৰ কিমান সংখ্যক শিক্ষক শিক্ষয়িত্ৰী বহুত দিন ধৰি এপচেণ্ট হৈ আছে ইয়াত লিষ্টটো দিয়া আছে আপোনালোকে এবাৰ চেক কৰি ল'ব পাৰে গতিকে ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যনৰ ফালৰ পৰা বা ইনস্পেক্টৰ অফ স্কুল বা ডি অ' অফিচৰ ফালৰ পৰা যিসকল শিক্ষক শিক্ষয়িত্ৰী বহুদিন ধৰি এবচেণ্ট হৈ আছে তেখেতসকলক ফিজিকেল ভেৰিফিকেশ্যন কৰিব দিয়া হৈছে আৰু পাঁচ জুলাই দুহেজাৰ চৌব্বিছ তাৰিখৰ আগত এপচেণ্টিৰ ৰিপ'ৰ্টবোৰ তেখেতসকলক জমা দিবলৈ কোৱা হৈছে আৰু লগতে কোৱা হৈছে শিক্ষক শিক্ষয়িত্ৰীসকলে যেতিয়ালৈকে অনুপস্থিতিৰ ৰিপৰ্ট জমা নিদিয়ে তেতিয়ালৈকে তেওঁলোকৰ চেলাৰী হল কৰিবলৈ কোৱা হৈছে